হেল্ল' বন্ধুসকল মোৰ নাম ৰেকিয়া ফেডি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তো বন্ধুসকল অসমৰ বিভিন্ন ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰি থাকে যে দাদা আমাৰ অসম পুলিচৰ যিটো আপোনাৰ কামাণ্ডো বাহিনী হয় সেই কামাণ্ডো বাহিনীত জইনিংটো কেনেকৈ কৰিব পাৰি বা কেতিয়া তাৰ এপ্লাইটো ষ্টাৰ্ট হয় বা তাৰ বাবে কোৱালিফিকেশ্যন কিমান লাগে হাইট কিমান লাগে ৱেইট কিমান লাগে এনেধৰণে বিভিন্নজনে কমেণ্ট কৰি থাকে চ' মই আজি এইটো ভিডিঅ'ত আপোনালোকক সকলোখিনি তথ্য আপোনালোকক দিম যে যদি আপুনি অসম পুলিচৰ কামাণ্ডত জইনিং কৰিব বিচাৰে তাৰ আপোনালোকৰ কোৱালিফিকেশ্যন হাইট ৱেইট কেনেকৈ জইনিং হয় বা কি কি প্ৰচিডিউৰ দ্বাৰা জইনিং কৰা হয় মই গোটেইখিনি তথ্য আপোনালোকক এই ভিডিঅ'টোত দিবলৈ চেষ্টা কৰিম যদি আপুনি অসম পুলিচৰ কামাণ্ডত জইনিং কৰিব বিচাৰে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাওক আৰু এটা ইম্পৰ্টেণ্ট কথা কওঁ এই কামাণ্ডো বাহিনী হয়তো আপোনালোকে বহুতে জইনিং কৰিব বিচাৰে কিন্তু অসম পুলিচৰ যিটো কামাণ্ডো বাহিনী আছে তাত আপোনালোকৰ অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে সকলোৱে জইনিং কৰিব পাৰে ঠিক আছে তাত এনেকুৱা নহয় যে এইটো এটা কামাণ্ডো প'ষ্ট হয় তাত ছোৱালীয়ে জইনিং কৰিব নোৱাৰে তেনেকৈ নহয় আপুনি অসম পুলিচৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা বা ছোৱালীয়ে সকলোৱে কামাণ্ডত জইনিং কৰিব পাৰে কিন্তু তাত কিছুমান চিলেকশ্যনছ প্ৰচিডিউ আছে যদি সেই প্ৰচিডিউকেইটা আপোনালোকে পাছ কৰিব পাৰে তেতিয়াহে আপুনি কামাণ্ডত চিলেকশ্যনছ হ'ব পাৰিব ঠিক আছে চ' এতিয়া বহুত ল'ৰা ছোৱালীৰ মনত এটাই কুৱেশ্যন যে কামাণ্ডত কেনেকৈ জইনিং হ'ব পাৰে বা কেনেকৈ এপ্লাই হয় ঠিক আছে ত' তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰৰ বাবে বিজি কৰিছে তেন্তে হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব প্ৰথমতে আৰু এই যদি এনেধৰণে ভিডিঅ' আপুনি আগলৈও পাব বিচাৰে তেন্তে হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বন্ধুসকল প্ৰথমে আমি ক'ব বিচাৰিছোঁ যে আমাৰ অসম পুলিচৰ যিটো কামাণ্ডো বাহিনী আছে সেই কামাণ্ডো বাহিনীটোৰ নাম হৈছে ব্লেক পেন্থাৰ কামাণ্ডো বুলি কোৱা হয় আপোনালোকে নিশ্চয় জানে ব্লেক পেন্থাৰ কাক কোৱা হয় বাঘৰ এটা প্ৰজাতি হয় যিটো মানে কুলা এইটো দেখিছে এইখন ফটো দেখিছে বাঘৰ এটা প্ৰজাতি এইটোক ব্লেক পেন্থাৰ বুলি কোৱা হয় আৰু যিহেতু এই গোটেই ব্লেক পেন্থাৰটো ব্লেক কালাৰ হয় সেইবাবে আমাৰ অসম পুলিচৰ যিটো ব্লেক পেন্থাৰ কামাণ্ডো বাহিনী হয় সকলোৱে প্ৰায় একে গোটেই ডেছযোৰ ব্লেক পিন্ধে মানে গোটেইটো ব্লেক পিন্ধা হয় ঠিক আছে সেইকাৰণে ব্লেক পেন্থাৰ নাম ৰখা হৈছে ছ' ইয়াৰ বাবে আপোনালোকৰ চিলেকশ্যনছ প্ৰচিডিঅ' আছে কিছুমান মানে আপোনাৰ কেনেকৈ আপোনাৰ ইয়াৰ চিলেকশ্যনছটো কৰা হয় আপুনি অসম পুলিচৰ যিটো যদি কামা কামাণ্ডত জইনিং কৰিব বিচাৰে তাৰ বাবে এনেকৈ এপ্লাই নহয় যেনেকৈ আমাৰ অসম পুলিচৰ এ বি এপ্লাই বা ইউ বি বা এছ আই বা আন আন পদৰ বাবে যেনেকৈ এপ্লাই হয় তেনেকৈ অসম পুলিচৰ কামাণ্ডত জইনিং কৰিবলৈ এপ্লাই নহয় আৰু হয়তো বহুতে ভাবি থাকে যে এপ্লাই কেতিয়াবা হ'ব এনেকৈ আপোনাৰ এপ্লাই ষ্টাৰ্ট নহয় ঠিক আছে কেনেকৈ আপুনি জইনিং কৰিব পাৰিব আপুনি অসম পুলিচৰ যদি কামাণ্ডত জইনিং কৰিব বিচাৰে তেন্তে হ'লে প্ৰথমে আপুনি অসম পুলিচৰ এ বি বা ইউ বি যিকোনো এটা পদত আপুনি চাকৰি কৰিব লাগিব বা আপুনি জইনিং কৰিব লাগিব ঠিক আছে মানে আপুনি এতিয়া যিহেতু চাওক আমাৰ অসম পুলিচৰ বৰ্তমান যিটো আমাৰ এপ্লাই মানে যিটো আমাৰ ফিজিকেল হ'বলৈ গৈ আছে কিছুদিনৰ পিছতে হয়তো ফিজিকেল যেতিয়া হৈ যাব সেই ফিজিকেল হোৱাৰ পিছত আপুনি এবিতে চাকৰি পাওক বা ইউ বি টে পাওক যিকোনো এটা প'ষ্টত যদি আপুনি ধৰক চাকৰিটো পাই গ'ল পাই যোৱাৰ পিছত আপুনি জইনিং কৰিলে জইনিং কৰাৰ পিছত আপুনি এবছৰ ট্ৰেইনিং কমপ্লিট হৈ গ'ল যি যিকোনো পদতে হওক এ বি বা হওক ইউ বি হওক তাৰ পৰা আপোনালোকক চিলেকশ্যনছ কৰা হয় কামাণ্ডৰ বাবে ঠিক আছে তাৰ বাবে এ বি ইউ বি বা চিলেকশ্যনছ কৰে কামাণ্ডৰ বাবে যদি আপুনি এ বি ইউ বিত এটা ভাল পাৰফৰ্মেঞ্চ দেখাব পাৰে তেতিয়াহে আপুনি জইনিং কৰিব এনেকুৱা নহয় যে আপুনি যদি ভাবে মই কামাণ্ডত জইনিং কৰিম তাত যদি হাত দাঙি দিয়ে বোলে মই যাম কামাণ্ডত তেনেকৈ নহয় আপুনি কামাণ্ডত জইনিং কৰিব হ'লে তাত যেতিয়া যিটো ট্ৰেইনিং চলিব যিটো এবছিয়ে ট্ৰেইনিংটো চলিব তাত এটা ভাল পাৰফৰ্মেন্স দেখাব লাগিব এটা মানে ব এনাৰ্জি দেখাব লাগিব কাৰণ এটা আপুনি জানে যে কামাণ্ডো বুলি ক'লে মানুহে কিমান এটা ভয় কৰে যিটো অসম পুলিচ বুলি ক'লে হয়তো মানুহে যিটো ভয় নকৰিব পাৰে সেইটো ভয় কামাণ্ডো বুলি ক'লে হয়তো সকলো মনত এটা বহুত ভয় আহি যায় যে কামাণ্ডো আহিছে ঠিক আছে চ' সেই কামাণ্ডোটোত আপুনি মানে এ বি বা ইউ বিপৰা আপোনালোকে যাব পাৰিব ঠিক আছে এতিয়াহে আপুনি যাব পাৰিব এনেকুৱা নহয় যে তাৰ পৰা ডাইৰেক্ট এনেকৈ এটা এটা মাতি ল'ব যে তই কামাণ্ডো ডা তই কামাণ্ডো দা তেনেকৈ নহয় তাত কিছুমান চিলেকশ্যন প্ৰচিডিউ আছে সেই চিলেকশ্যন প্ৰচিডিউৰ দ্বাৰাহে আপুনি যাব পাৰিব তাত আপোনালোকৰ তিনিটা প্ৰচিডিউৰ দ্বাৰা কামাণ্ডৰ চিলেকশ্যন কৰা হয় ঠিক আছে তাত আপোনালোকৰ প্ৰথম যিটো প্ৰচিডিউ বুলি কোৱা হয় সেইটোক আপোনাৰ পি আৰ ই চিলেকশ্যনছ কেতিয়া কৰে প্ৰথমটো হৈছে পি আৰ ই চিলেকশ্যনছ কেতিয়া হ'ব তাৰপিছতে আপোনালোকৰ হ'ব চিলেকশ্যনছ ইনিচিয়েল কোৱালিফিকেশ্যনটো চোৱা হ'ব তাৰপিছত আপোনালোকৰ এডভান্স ট্ৰেইনিং হ'ব এই তিনিটা প্ৰচিডি দ্বাৰা আপোনালোকৰ চিলেকশ্যনটো কৰা হয় ঠিক আছে প্ৰথমটো যিটো পি আৰ ই বুলি কোৱা হয় পি আৰ ই যিটো চিলেকশ্যন ক্ৰেটেৰিয়া বুলি কোৱা হয় তাত আপোনালোকৰ চোৱা হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট চোৱা হ'ব মেডিকেল টেষ্ট এজ লিমিট চোৱা হ'ব তাৰপিছত আপোনালোকৰ ছাৰ্ভিচ ৰিপৰ্ট চোৱা হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত আপোনালোকৰ ধৰক আপোনালোকৰ যিটো শাৰীৰিক ক্ষমতা আপোনালোকৰ হয়তো ৰানিং হ'ব আকৌ পুনৰ তেওঁলোকৰ হিচাপমতে ধৰক পাঁচ কিলোমিটাৰ দিয়ক বা তেওঁলোকৰ হিচাপমতে ৰানিং কৰা হ'ব সেই ৰানিং এটা চাব আপোনাৰ যদি তাত এক্টিভনেছ দেখা হয় আৰু তাৰপিছত আপোনালোকৰ মেডিকেল টেষ্ট হ'ব আপোনালোকৰ গোটেইটো ভালদৰে আকৌ যিহেতু আপুনি এবি বা এ বি জইনিং কৰোঁতে অলৰেডি মেডিকেল আপোনাৰটো কৰিছে তাৰপিছত আপোনালোকৰ যেতিয়া আকৌ কামাণ্ডৰ বাবে আপুনি চিলেকশ্যন চাব তাতো আপোনালোকৰ আকৌ মেডিকেল হ'ব ঠিক আছে তাৰপিছত আপোনালোকৰ এজ বহুত ল'ৰা ছোৱালীয়ে মনৰ কুৱেশ্যন আছে যে এজ বা কিমান লাগে আপুনি যদি কামাণ্ডত জইনিং কৰিব বিচাৰে আপোনাৰ মিনিমাম মিনিমাম আপোনালোকৰ যিটো এজ হয় আপোনাৰ পঁয়ত্ৰিছ বছৰ হ'ব লাগিব যদি আপুনি জেনেৰেল কেণ্ডিডেট হয় আপোনাৰ পঁয়ত্ৰিছ বছৰ হ'ব পাৰি হ'ব মেক্সিমাম ঠিক আছে মিনিমাম নহয় মেকটি মেক্সিমাম আপুনি পঁয়ত্ৰিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব জেনেৰেল কেণ্ডিডেটে যদি আপুনি এছ টি বা এছ চি কেণ্ডিডেট হয় তেন্তে হ'লে পাঁচ বছৰ প্লাছ হৈ যাব ধৰক পঁয়ত্ৰিছৰ লগত চল্লিছ বছৰলৈকে আপুনি কামাণ্ডত যাব পাৰিব যদি আপুনি অ' বি চি হয় তেন্তে হ'লে আপোনাৰ পঁয়ত্ৰিছ ছয়ত্ৰিছ সাত আঠত্ৰিছলৈকে আপুনি এপ্লাই কৰিব পাৰিব কামাণ্ডৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে ছ' এইটো আছিলে আপোনাৰ হা হেৰি মানে আপোনাৰ এজ লিমিট তাৰপিছত আহি গ'ল আপোনাৰ হাইট হাইটটো আপোনাৰ মেক্সিমাম মিনিমাম মিনিমাম ওৱান ছিক্সটি ফাইভ আপোনাৰ হাইট হ'ব লাগিব আৰু ওজনটো আপোনাৰ ষাঠি কেজি তলত হ'ব নোৱাৰিব ষাঠি কেজি ওপৰত হ'ব লাগিব ঠিক আছে তেতিয়াহে আপুনি কামাণ্ডৰভাৱে জইনিং কৰিব পাৰিব আৰু ইয়াত আপোনালোকক কোৱা হৈছে যে ছাৰ্ভিচ ৰিপৰ্ট আপোনাৰ ছাৰ্ভিচ ৰিপৰ্ট সেইটোৱে যিটো আপোনাৰ এই আপোনাৰ যিটো ট্ৰেইনিং হ'ব ট্ৰেইনিঙত আপোনালোকে ভাল ভাল পাৰফমেন্স এটা দেখাব লাগিব তেতিয়াহে আপুনি প্ৰথম যিটো পি আৰ ই চিলেকশ্যনছ কেতিয়া হয় সেইটো আপুনি কোৱালিফাইড কৰিব পাৰিব যেতিয়া আপুনি পি আৰ ই চিলেকশ্যনছ ক্ৰেতিয়াটো আপুনি ফিজিকেল ষ্টেণ্ডাৰ্ড ডে মেডিকেল বা আপোনাৰ এজ লিমিট বা ছাৰ্ভিচ ৰিপৰ্ট গোটেইকেইটাত যদি আপুনি ফিট হয় তেন্তে আপোনাৰ নেক্সট প্ৰচিডিউলৈ যাব নেক্সট প্ৰচিডিউটো হৈছে আপোনালোকৰ চিলেকশ্যন ইনিচিয়েল কোৱালিফিকেশ্যন তাত আপোনালোকৰ কিছুমান এক্সাম হ'ব সেই এক্সামৰ বাবে প্ৰায় চৈধ্য দিনৰ পৰা ষাঠি দিনৰ ভিতৰত সেই এক্সামবিলাক অনুষ্ঠিত হ'ব আৰু যদি আপুনি সেই এক্সামত যদি আপুনি কোৱালিফাইড কৰিব পাৰে তেতিয়াহে আপোনালোকৰ এডভান্স ট্ৰেইনিঙৰ বাবে আপোনালোকৰ পঠোৱা হ'ব তাৰ আগতে হয়তো বহুতো ল'ৰা ছোৱালী এনেকুৱা আছে যিটো আমাৰ ইনিচিয়েল কোৱালিফিকেশ্যনৰ যিটো টেষ্ট হয় সেই টেষ্টতে বহুতে গিভ আপ কৰি দিয়ে মানে বাদ দি দিয়ে কাৰণ নোৱাৰি নোৱাৰে বুলি কয় তাত মানে কি চাওক আপুনি অসম পুলিচৰ যিটো কামাণ্ডো বাহিনী তাত এনেকুৱা নহয় যে যোনে তোনে আপুনি জইনিং কৰিব পাৰে এনেকুৱা নহয় তাত কাৰণে এজন কামাণ্ডো বুলি ক'লে বহুত এটা দায়িত্ব ভাৰ আহি যায় বহুত জানে কামাণ্ডবিলাকৰ কিমান কাম থাকে বা কেনেকুৱা কেনেকুৱা ডেঞ্জাৰ চিটুৱেশ্যনত তেওঁলোকক পঠিয়াওৱা হয় সেই ডেঞ্জাৰ ছিটুৱেশ্যনত যাতে তেওঁলোকে হেণ্ডেল কৰিব পাৰে সেনেকুৱা এটা মেণ্টেলি এণ্ড ফিজিকেলি তেওঁলোক ফিট হ'ব লাগিব তেতিয়াহে তেনেকৈ ধৰণৰ চিটুৱেশ্যনত তেওঁলোকে হেণ্ডেল কৰিব পাৰিব সেইকাৰণে এনেকুৱা এটা তেওঁলোকৰ চিলেকশ্যন প্ৰচিডিঅ' ৰখা হৈছে ঠিক আছে আৰু তাত আপোনালোকে ধৰিব পাৰে আপোনালোকৰ যিটো কামাণ্ডো আছে তাৰ যিটো আপোনালোকে এডভান্স ট্ৰেইনিং বুলি কোৱা হয় তাত আপোনালোকে নিশ্চয় দেখিছে হয়তো ইউটিউবত আপুনি ভিডিঅ' চাইডিঅ' চাইছে চাগে কামাণ্ডোবিলাকৰ কেনেকৈ চিলেকশ্যন হয় কেনেকুৱা ট্ৰেইনিং হয় আপোনালোকে নিশ্চয় দেখিছে বুক তাত আপোনাৰ পাল্টি মাৰিব দিব বা আপোনাৰ এশ কিলোমিটাৰ কেতিয়াবা হয়তো ৰানিং কৰিব দিব এনেকৈ ধৰণে আপোনালোকে চিলেকশ্যন প্ৰচিডিঅ' নিশ্চয় আপোনালোকে ইউটিউবত ভিডিঅ' চাইছে মই আপোনালোকক যিহেতু সেইবিলাক ভিডিঅ' দেখাব নোৱাৰোঁ কাৰণ লোকৰ ভিডিঅ' দেখালে কপিৰেট ষ্ট্ৰাইক লাগি যায় ইউটিউবৰ ৰুল ৰেগুলেশ্যন আছে যে আপুনি লোকৰ ভিডিঅ' আপুনি ইউজ কৰিব নোৱাৰে এনেকৈ ধৰণে ৰুল আছে চ' সেইবাবে মই আপোনালোকে যদি চাব বিচাৰে যে আছাম পুলিচ কামাণ্ডো ট্ৰেইনিং বুলি মাৰিলে হয়তো আপোনালোকে ইউটিউবত দেখিব পাব এনেধৰণে ভিডিঅ' আৰু ইয়াৰ যিটো আপোনালোকৰ ট্ৰেইনিংবোৰ ট্ৰেইনিং যেতিয়া আপোনালোকে কামাণ্ডত যেতিয়া জইনিং কৰি দিব হয়তো আপোনালোকৰ মনৰ এটা ভাৱ আহিব পাৰে যে কামাণ্ডো ডিউটিবোৰ কেনেকুৱা হ'ব যিটো কামাণ্ডো বাহিনীত তেওঁলোকৰ ডিউটিবোৰ কেনেকুৱা হয় জানে যিটো আৰবেন ৱাৰবোৰ হয় সেই ৱাৰবোৰত আপোনালোকক লৈ যোৱা হ'ব বা যিটো ৰুম ইণ্টাৰভিচনছ হয় বা আপোনালোকৰ হষ্টেজ ৰেস্কিউ ৰুম ইণ্টাৰভিচনছ হষ্টেছ ৰেস্কিউ হয় ক্ল'জ প্ৰটেকশ্যনছ বা আপোনালোকৰ যিটো বি ভি আই পি প্ৰটেকচনছ হয় এনেধৰণে কামত আপোনালোকক নিয়োগ কৰা হ'ব তো এনে এতিয়া মূল কথাটো হ'ল যদিহে আপুনি অসম পুলিচৰ কামাণ্ডত মানে ব্লেক পেন্থাৰ কামাণ্ডত যদি আপুনি জইনিং কৰিব বিচাৰে তেনেহ'লে আপুনি প্ৰথম প্ৰচিডিউ হৈছে আমাৰ অসম পুলিচৰ এ বি বা ইউ বিত আপুনি জইনিং কৰিব লাগিব আৰু এ বি বা ইউ বি ইউ বি যিহেতু এতিয়া কিছুদিনৰ পিছতে এডমিট কাৰ্ড আহি যাব এডমিট কাৰ্ড অহাৰ পিছতে আপোনাৰ ফিজিকেল ষ্টাৰ্ট হৈ যাব যদিহে আপুনি এ বি বা ইউ বিত চাকৰিটো পায় তেতিয়াহে আপুনি কামাণ্ডত যাব পাৰিব ঠিক আছে যদি আপুনি এ বি ইউ বিত জইনিঙেই নাপায় তেন্তে হ'লে কামাণ্ডো আশা কৰি লাভ নাই সেইবাবে আপুনি প্ৰথম হৈছে আপোনাৰ এ বি ইউ বি বাবে ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব এনেকুৱা নহয় যে আপুনি যেনে তেনে আপুনি যদি কোৱালিফাইড কৰে আপুনি এ বি ইউ বি চাকৰি নাপায় কামাণ্ডোটো বাদ দিয়ক আপুনি এ বি ইউ বি চাকৰিয়ে নাপায় চ' সেইবাবে আপুনি ভালদৰে প্ৰেক্টিচটো ষ্টাৰ্ট কৰি দিয়ক যিহেতু খুব সোনকালে আপোনালোকৰ হৈ যাব যিহেতু এতিয়া কৰোণাৰ বাবে অকণমান ডিলে হৈছে কিন্তু আপোনালোকৰ খুব সোনকালে আপোনালোকৰ ষ্টাৰ্ট হৈ যাব তো বন্ধুসকল আজি ইনফৰ্মেশ্যন এইখিনি আছিল যে আপোনালোকৰ হয়তো মনত এতিয়া কোনো ধৰণৰ কনফিউজন নাই যে এজন কামাণ্ডো হ'বলৈ হ'লে কেনেকৈ কি কি কৰিব লাগে হয়তো আপোনালোকে নিশ্চয় সকলোখিনি কথা গম পালে আৰু যদি আমাৰ ভিডিঅ'টো আপুনি প্ৰথমবাৰ বাবে চাইছে তেন্তে হ'লে এইটো ভিডিঅ' এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক অলপ মনোবল দিব যে আমি এনেধৰণে ভিডিঅ' বনাবলৈ আমি যাতে এটা সাহস পাওঁ বা আপোনাৰ ভাল লাগে ভিডিঅ' বনাবলৈ ত' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ